খৰভুগত বুৱাৰী অগ্নিদগ্ধ। বৰপেটা জিলাৰ খৰভুগ থানাৰ অন্তৰ্গত ৰহা গাঁৱত আজি পুৱা 8 বজাত এগৰাকী বুৱাৰী অগ্নিদগ্ধ হোৱা ঘটনাক লৈ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। প্ৰাপ্ত তথ্য মতে ৰহা বাছ আস্থানৰ সমীপত অৱস্থিত জাকিৰ হুছেইন আৰু পত্নী আম্বিয়া বেগমৰ মাজত দীৰ্ঘদিনীয়া পাৰিবাৰিক সংঘাতৰ ফলশ্ৰুতিতে আজি ঘটনাটো সংঘটিত হয়। আজি পুৱা স্বামী গৃহৰ সৈতে হোৱা বাক বিতণ্ডাৰ পিছত মহিলাগৰাকীক অগ্নিদগ্ধ অৱস্থাত স্থানীয় ৰাইজে উদ্ধাৰ কৰে। স্থানীয় ৰাইজৰ ভাষ্য অনুসৰি খৰভুগ কলগাছিয়া সংযোগী গছকাপ্তানী পথলৈ মোক বচাওক মোক বচাওক আৰ্তনাদেৰে দৌৰি অহা অৱস্থাত ৰাইজে মহিলাগৰাকীক উদ্ধাৰ কৰি আৰক্ষী সহযোগত খৰভুগৰ সমূহীয়া চিকিৎসালয়ত 70% অগ্নিদগ্ধ অৱস্থাত ভৰ্তি কৰে। পিছত বঙাইগাঁৱৰ লয়াৰ আছাম হস্পিটেলত আৰু তাৰ পৰা আবেলি উন্নত চিকিৎসাৰ বাবে অগ্নিদগ্ধ মহিলাগৰাকীক গুৱাহাটীলৈ প্ৰেৰণ কৰা হয়। খৰভুগৰ পৰা বৰপেটাৰ ষ্টাফ ৰিপৰ্টাৰ চহিজুল আলীৰ ৰিপৰ্ট।